চৰাইদেউ জিলাৰ চফ্ৰাই স্বাস্থ্য কেন্দ্ৰত অৰাজক পৰিস্থিতি, আচুৰ প্ৰতিক্ৰিয়া। চফ্ৰাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত সময়মতে উপস্থিত নাথাকে চিকিৎসক নাৰ্ছ, ফলত জৰুৰীকালীন চিকিৎসা সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হয় এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰী। চৰাইদেউ জিলাৰ চফ্ৰাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নিৰ্ধাৰিত সময়তকৈ বহু পলমকৈ উপস্থিত হয় চিকিৎসক নাৰ্ছ। বৃহস্পতিবাৰে পুৱা প্ৰায় 10 বজাত শ্ৰেণীকোঠাত গুৰুতৰভাৱে অসুস্থ হৈ পৰে অষ্টম শ্ৰেণীৰ ছাত্ৰী ভাগ্যজ্যোতি চাংমাই। বুকুৰ বিষত শ্বাস প্ৰশ্বাসত কষ্ট পোৱা ছাত্ৰীগৰাকীক বিদ্যালয় কৰ্তৃপক্ষ ততালিকে নিকটৱৰ্তী চফ্ৰাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ নিয়ে যদিও উক্ত সময়ত উক্ত স্বাস্থ্য কেন্দ্ৰটোত কৰ্মৰত চিকিৎসকগৰাকীৰ লগতে কোনো এগৰাকী নাৰ্ছ উপস্থিত নাছিল, যাৰ ফলত ছাত্ৰীগৰাকীক পৰিয়ালৰ লোকে সোণাৰীৰ এখন নাৰ্ছিং হোমত ভৰ্তি কৰিবলৈ বাধ্য হৈ পৰে। এই সন্দৰ্ভত আচুৰ চৰাইদেউ জিলা সমিতিৰ সভাপতি দীপাংকৰ চাহুৱে প্ৰতিক্ৰিয়া ব্যক্ত কৰি স্বাস্থ্য বিভাগক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী উত্থাপন কৰে। আজি চফ্ৰাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চফ্ৰাই উচ্চতম মাধ্যমিক বিদ্যালয় এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী ভাগ্যজ্যোতি চাংমাই নামৰ ছাত্ৰীজনী হঠাতে তাৰ বুকু বিষ উঠাৰ পিছত আমাৰ চফ্ৰাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ তেওঁ তালৈ লৈ গৈছিলে। কিন্তু তাত এটা আটাইতকৈ দুখ আৰু পৰিতাপৰ বিষয় যে এটা কথা তাত দেখিবলৈ পালোঁ যে তাত 10 বজালৈকে কোনো ধৰণৰ এজনো চিকিৎসক নাই আৰু তাৰ লগে লগে এজনো তাত নাৰ্ছ নাই। কিন্তু ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা হ'ব নোৱাৰে, যিহেতু এই চফ্ৰাই বৃহত্তৰ চফ্ৰাই অঞ্চলটোত আপোনাৰ 20 গাঁও আছে। এই 20 গাঁৱৰ ভিতৰত আমাৰ এখনেই আমাৰ স্বাস্থ্যকেন্দ্ৰ। সেই স্বাস্থ্যকেন্দ্ৰত আজি আমি দেখিবলৈ পাৰোঁ যে যি হেমাহী সেই স্বাস্থ্যমন্ত্ৰীগৰাকী আমি অনুৰোধ জনাইছোঁ এই স্বাস্থ্যকেন্দ্ৰৰ ওপৰত যি চিকিৎসক আছে সেই চিকিৎসকৰ ওপৰত যে বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।